আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অনামিকা চেনেলৰ আন এটি ভিডিঅ'লে। আহকচোন আজি কচুৰ ভাজিকণ বনাওঁ। তেন্তে বলক পলম নকৰি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মই এটা কুকাৰত কচুখিনি দি লৈছোঁ, সেইখিনি ভালকৈ কাটি বাছি ধুই লৈছোঁ। তাৰপিছত ইয়াত দিছোঁ মই বিলাহী, এইদৰে কাটি লৈছোঁ। তাৰপিছত দিছোঁ ইয়াত মই 4-5টামান জলকীয়া। আৰু কেইটামান গোটা নহৰু দিম ইয়াত মই নিমখ। তাৰপিছত দিছোঁ হালধি। ইয়াত দিছোঁ অলপমান পানী, যিহেতু কচু শাকৰ পৰা পানীখিনি ওলাবই তথাপিতো অলপমান দি দিম। তাৰপিছত মই ইয়াত দুটা সৰু চাইজৰ আলু কাটি দিছোঁ এইদৰে। এইটো অপশ্যনেল হয়, মই পিছত আলুখিনি ভাঙি দিম, এতিয়া খাবলৈ অলপ ভাল লাগে, সেইকাৰণে মই আলুখিনি দিছোঁ। এতিয়া এইখিনি মই এল' ফ্লেমত সিজিব দিম। মই এইদৰে এখন ঢাকনাখন দি দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে চিটিও লগাব পাৰে, এটা বা দুটা হুইচেল লগাব পাৰে। মই এনেদৰে সিজাম মিডিয়াম ফ্লেমত। 5 মিনিটমানৰ পিছত এয়া চবখিনি প্ৰায় গলি গৈছে, সেইখিনি আৰু অলপ সময় সিজাই লওঁ। আপোনালোকে মাজে সময় চাই থাকিব, যদি অকণমান তলত এনেকৈ লাগি থকা যেন দেখে তেতিয়াহ'লে অলপ পানী দিব পাৰিব ইয়াত। কিন্তু মই আৰু অলপ সিজিব দিম। এতিয়া মই এইখিনি নমাই ল'ম আৰু যিখিনি গোটাকৈ নহৰু আছে আলুখিনি সেইখিনি ভাঙি ল'ম, তেল মাৰোঁতে সুবিধা হয়। কচুখিনি মই এতিয়া আলু আৰু নহৰুখিনি ভাঙি ল'ম। যদি আপোনালোকে নহৰুখিনি থেতলিয়াই দিয়ে তেনেহ'লে তেতিয়া এনেকৈ ভাঙিবলৈ কোনো প্ৰয়োজন নাথাকে। এইখিনি ভালকৈ এতিয়া মিক্স কৰি ল'ম। আপোনালোকে এইখিনি এনেদৰেও খাব পাৰিব, খাবলৈ এনেদৰেও বহুতে টেষ্টি হৈছে। এতিয়া মই এইখিনি মাছৰ মাথা দি বনাম। বলক তেনেকৈ যাওঁ নেক্সট ষ্টেপলৈ। কেৰাহীখন গৰম হোৱাৰ লগে লগে দিছোঁ ইয়াত মিঠাতেল, ইয়াত পিঁয়াজ আৰু জলকীয়া এইখিনি অকণমান মই ভাজি ল'ম। চ' মই অকণমান হালধি, ইয়াত মই দি থ'ম যিখিনি কচু মই বনাই থৈছিলোঁ সেইখিনি। এইখিনি প্ৰায় হৈ গৈছে। এইখিনি ঠাণ্ডা হ'ব দিম। ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ প্লেটিং কৰিছোঁ। এয়া চাওক আজি মাছৰ মাথা দি কচুৰ ভাজিকণ খাবলৈ বহুত বহুত টেষ্টি হৈছিলে। আপোনালোকে বনাই চাব, প্ৰায় চাগে এনেকৈ খাব জানেই, কিন্তু যিসকলে নাজানে তেওঁলোকৰ কাৰণে সুবিধা হ'ব। তেন্তে মই ইয়াৰ ভাতৰ সৈতে জুতি লওঁ, আপোনালোকেও জুতি ল'ব আৰু মোক কমেণ্ট কৰি জনাব নাপাহৰিব আপোনালোকৰ কেনে লাগিছে। আৰু প্লিজ আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমে চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেমিলি ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব। আন এটা ভিডিঅ' সৈতে আপোনালোকৰ মাজলৈ পুনৰবাৰ আহি আছোঁ। তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক, সুস্থ থাকক আৰু সকলোৱে হাঁহি থাকক।